আপোনালোকক ইতিমধ্যে মই মোৰ পূৰ্বৰ এটা ভিডিঅ'ৰ জৰিয়তে স্নেক প্লাণ্টৰ মোৰ যিটো পৰিয়াল সেই পৰিয়ালটোৰ লগত পৰিচয় কৰাই দিছিলোঁ। এই পৰিয়ালটোৰ লগত নতুনকৈ কেইজনমান সদস্য সংযোজন কৰিছোঁ, মানে নতুনকৈ কেইটামান প্ৰজাতি আনিছোঁ স্নেক প্লাণ্টৰ পৰিয়ালটোৰ লগত সংযোগ কৰিবলৈ। গতিকে সেই প্ৰজাতিকেইটা কি আজি তাৰ ওপৰতে এই ভিডিঅ'টো লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। যদি ভাল পায় আপোনালোকৰ সঁহাৰি সদায়ে বিচাৰোঁ। পুনৰবাৰ স্বাগতম নতুন এটা ভিডিঅ'লৈ সেউজপ্ৰেমী বন্ধু বান্ধৱীসকল। আহকচোন বাগিচাৰ কাৰণে মই কি নতুন প্ৰজাতি সংগ্ৰহ কৰিছোঁ এবাৰ চাওঁ। প্ৰথমতে এইটো এটা স্নেক প্লাণ্টৰ ৰেয়াৰ প্ৰজাতি, ইয়াৰ নাম হৈছে চিলভাৰ ব্লু। এইটো মই বহুত দিনৰে পৰা বিচাৰি আছিলোঁ আৰু অৱশেষত পালোঁ। পোৱাৰ লগালগ মানে বাগিচাৰ কাৰণে সংগ্ৰহ কৰিলোঁ। খুব ধুনীয়া, এচটা পাঁচটা, মাজৰ অংশখিনিত ডাঠ সেউজীয়া ৰঙৰ আঁচ থকাৰ নিচিনা, কাঠটো অকণমান কটা অনাৰ পাছতে মই মাটিৰ টাব এটাত ৰুই দিছোঁ। তাৰ লগতে মই আন এটা প্ৰজাতি আনিছোঁ। এইটো ইয়াৰ নামটো ঠিক মই ভালদৰে নাজানো, কিন্তু দেখিবলৈ অকণমান যিটো আমাৰ কমন গ্ৰীণ কালাৰৰ সেউজীয়া ৰঙৰ স্নেক প্লাণ্ট থাকে সেইটোৰ নিচিনা লাগে, কিন্তু সেইটো নহয়, এইটো বেলেগ এটা প্ৰজাতি। ইয়াৰ পাতবোৰ অকণমান মিহি আৰু ভিতৰৰ পাতৰ মাজৰ যিটো অংশ সেই অংশৰ ৰংটো বিৰাট ধুনীয়া, অকণমান পাতল হালধীয়া ৰঙৰ, খুব ধুনীয়া লাগে দেখিবলৈ। তাৰ লগতে এই দুটা নতুন প্ৰজাতি বুলি নকওঁ, কাৰণ এইকেইটা মোৰ ওচৰত আগতে আছিলে, কিন্তু পানীৰ অকণমান কম বেছি হোৱাৰ কাৰণেই হয়তো গেলি গ'ল কিবা কাৰণত। সেইকাৰণে মই আকৌ আনিব লগা হ'ল বাগিচাৰ কাৰণে। এইটো আনিলোঁ, তাৰ লগতে মই এই প্ৰজাতিটো আনিলোঁ। দুয়োটা দেখিবলৈ অকণমান একেই লাগে, কাৰণ কাষটো মানে বৰ্ডাৰটো দুয়োটাৰে হালধীয়া থাকে, কিন্তু মাজৰ এই অংশখিনি ইয়াত অকণমান সেউজীয়া দাগ থকাৰ নিচিনা, আৰু ইয়াৰ সেউজীয়াখিনি অকণমান সমান। পাৰ্থক্য সেইটোৱে, বিশেষ কোনো পাৰ্থক্য নাই। আৰু সেই অকণমান পাৰ্থক্যৰ কাৰণে ইহঁতি দুটা ভিন্ন প্ৰজাতিৰ হৈ পৰে। গতিকে এই দুয়োটা ভিন্ন প্ৰজাতিৰ স্নেক প্লাণ্ট মই সংগ্ৰহ কৰিছোঁ। তাৰ লগতে আৰু এটা প্ৰজাতি আনিছোঁ, যিটো নেকি যোৱা বছৰ মানে ইমান বেছি দাম আছিলে, যাৰ কাৰণে মই ইচ্ছা থকাৰ স্বত্তেও আনিব পৰা নাছিলোঁ। কিন্তু এইবাৰ মই ল'ব পৰা দাম এটাত পালোঁ, আৰু সেইকাৰণে সেইটো প্ৰজাতি মই সংগ্ৰহ কৰিলোঁ। এইটো হুইলফিন ভেৰিগেটেড। হুইলফিনটো মই আগতে আপোনালোকক এবাৰ দেখুৱাইছোঁ মোৰ ভিডিঅ'ত। এইটো হুইলফিনৰে ভেৰিগেটেড যিটো প্ৰজাতি, সেইটো হালধীয়া আৰু সেউজীয়া ৰঙৰ। পাতবোৰ অকণমান লেতেৰা হৈ আহিছে, কিন্তু ভাল লগা কথাটো হৈছে মই এইবাৰ যিখিনি প্লাণ্টছ সংগ্ৰহ কৰিছোঁ খুব হেল্ডি। ইয়াত দুটা পাত আছে, এই দুটা পাত মই ভাগ কৰি পেলাই দুটা বেলেগ টাবত ৰুওঁ বুলি ভাবিলেও দুভাগ কৰি ৰুব পাৰিম, হয়তো মই তাকেই কৰিম চাগে। আৰু স্নেক প্লাণ্টৰ পৰিয়ালটোৰ কাৰণে মই এইকেইটা প্ৰজাতি অনাৰ লগতে বাগিচাৰ কাৰণে আৰু কেইটামান নতুন প্ৰজাতি আনিছোঁ। এটা হৈছে এইটো, ইয়াৰ নাম হৈছে বাৰ্ড অফ পেৰাডাইজ। খুব ধুনীয়া ফুল এপাহ ফুলে, এতিয়া ফুলাৰ সময় হোৱা নাই, সেইকাৰণে ইয়াৰ যিপাহ ফুল ফুলে সেই ফুলপাহ মই থাম্বনেইলত ফটোখন লগাই দিছোঁ, আপোনালোকে এবাৰ চাই ল'ব পাৰিব। খুব ধুনীয়া এই প্ৰজাতিটো। আৰু তাৰ লগতে আৰু এটা প্ৰজাতি আনিছোঁ, সেইটো হৈছে এন্থুৰিয়ামৰ প্ৰজাতি। এন্থুৰিয়াম বুলি ক'লে আমি ৰঙা, হালধীয়া, বগা ফুলফুলা এন্থুৰিয়ামসমূহ সকলোৱে চিনি পাওঁ, কিন্তু এন্থুৰিয়ামৰ কেৱল পাতৰ সৌন্দৰ্যৰেও বহুতখিনি প্ৰজাতি আছে। আৰু তাৰে ভিতৰত এটা হৈছে এইটো। ফুল ইয়াতো ফুলে, কিন্তু ইয়াৰ ফুলপাহতকৈও পাতখিনিৰ কাৰণে বেছি আকৰ্ষণীয়, আৰু পাতবোৰ একদম লেতেৰা হৈ আহিছে। এটা পাত মই ইতিমধ্যে চাফা কৰিলোঁ, কিন্তু বাকীকেইটা পাত আপোনালোকৰ লগতে চাফা কৰোঁ বুলি ভাবিছোঁ। গতিকে এইটো এটা এন্থুৰিয়াম, ফলিয়েজ এন্থুৰিয়াম। এই প্ৰজাতিটো নতুনকৈ আনিছোঁ। খুব ধুনীয়া প্লাণ্ট, এয়া শিপাবিলাকো ওপৰত ওলাই আছে, আৰু এন্থুৰিয়ামৰ টাবৰ ওপৰত এনেকৈ শিপাটো ওলাই থাকিলে সেইজোপা এজোপা হেল্ডি প্লাণ্ট, আৰু বহুত দিনতে ৰোৱা প্লাণ্ট। আমি সেই প্ৰমাণ সেইটোৱে, আমি সেইটোৰ পৰাই বুজিব পাৰিম। পাতটো চাফা কৰিবৰ কাৰণে প্ৰথমতে মই অলপমান পানী স্প্ৰে কৰি লৈছোঁ। যিকোনো ইনডোৰ প্লাণ্টছতে এনেকৈ পানীটো স্প্ৰে কৰি খুব কোমল কটন কাপোৰ অকণমান লৈ পাতবোৰ যদি মোহাৰি দিওঁ সহজতে চাফা হৈ পৰে। মাটিখিনি এতিয়া মই সলাই দিম। তাৰ কাৰণে এন্থুৰিয়ামৰ সকলো প্ৰজাতিতে আমি এনেধৰণৰ পটিং চইলেই ব্যৱহাৰ কৰোঁ। নাৰিকলৰ টুকুৰা, নাৰিকলৰ বাকলিৰ টুকুৰা, এঙাৰ, কোকোপিট, বালি, তাৰপাছতে অকণমান মাটি, চাফ ফাংগিচাইড পাউডাৰ, আৰু এইখিনি মিশ্ৰণ প্ৰস্তুত কৰি মই এইটো এটা মাটিৰ টাব লৈছোঁ। মাটিৰ টাবটোতে এন্থুৰিয়ামৰ পুলিটো মই ৰুম। সকলো এন্থুৰিয়ামৰ প্ৰজাতিৰ কাৰণে এনেধৰণৰ পটিং মিক্সেই ব্যৱহাৰ কৰা হয়, আপোনালোকেও কৰিব পাৰে। আৰু প্ৰথমতেই টাবটোৰ তলত এনেকৈ নাৰিকলৰ বাকলিৰ যিখিনি টুকুৰা সেই টুকুৰাখিনি দি দিছোঁ, আৰু লগতে এঙাৰবোৰো টুকুৰা টুকুৰকৈ এনেকৈ ভাঙি দিছোঁ। এঙাৰ, নাৰিকলৰ বাকলি এইবিলাকে আচলতে এন্থুৰিয়ামৰ শিপাবিলাক খুব সহজতে বাঢ়িব
পৰাকৈ সহায় কৰে তাৰ ওপৰত এনেকৈ ছাই অলপমান ছটিয়াই দিছোঁ ছাই এঙাৰ এইবিলাকে পোক পৰুৱা মানে যিকোনো গছজোপাৰ বেমাৰৰ পৰা মানে পোক পৰুৱাৰ পৰা বচাই ৰাখে আৰু মাটিখিনি মই কৈছোঁৱেই আপোনালোকক ৰঙা মাটি গতিকে শিপাবোৰ অলপ পচি পচি গৈছে কিছুমান গছত আমি প্ৰায়ে দেখিবলৈ পাওঁ এনেকৈ শিপাবোৰ পচি যায় গতিকে পচি যোৱা শিপাৰ অংশখিনি মই এৰুৱাই দিছোঁ হাতেৰে তাৰ পাছতে এনেকৈ টাবটোত পুলিটো মাজৰ অংশখিনিতে দি যিখিনি কোকোপিট বালিৰ মিশ্ৰণ প্ৰস্তুত কৰিছিলোঁ সেইখিনি এনেকৈ লাহে লাহে ইয়াত দি যাব লাগিব আৰু গোটেই প্লান্টছখিনি মই এনেকৈ এটা এটা মাটিৰ টাবত ৰুই দিছোঁ এইটো এন্থুৰিয়ামটো খালি অকল এই বাৰ্ড অফ পেৰাডাইজটো মই নাই ৰোৱা কাৰণ দেখিছে আপোনালোকে অকণমান ৰ'দ পাওঁতে পাতটো কোচ খাই গৈছে সেইকাৰণে যেতিয়া গৰম আহিব গৰম অহাৰ লগে লগেহে মই এইটো ৰিপৰ্ট কৰিম এতিয়া ৰিপৰ্ট কৰাৰ সময় নহয় বাৰ্ড অফ পেৰাডাইজটোৰ আৰু এই দুটা স্নেক প্লান্ট এইটো এখিলা পাত মই এই টাবটোত ৰুলোঁ আৰু বাকী এখিলা পাত মই প্লাষ্টিকৰ টাব এটাত ৰুই থৈছোঁ এই চাপৰ প্ৰজাতি দুটাও মই এনেকৈ সৰু সৰু দুটা পট আছিলে মোৰ তাত ৰুই দিছোঁ আৰু এন্থুৰিয়ামটো ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁৱেই পাতখিনি একদম চাফা হৈ গৈছে আৰু এতিয়া দেখিবলৈ বিৰাট ধুনীয়া লাগিছে পাতবোৰ লেতেৰা হৈ থাকিলে গছবোৰ দেখিবলৈ অকণো ভাল নালাগে আৰু বাৰ্ড অফ পেৰাডাইজ যিটো প্লান্ট সেই প্লান্টটোৰ নামটো এইটো কাৰণে বাৰ্ড অফ পেৰাডাইজ কাৰণ তাৰ যিপাহ ফুল ফুলে সেই ফুলপাহ ফুলাৰ সময়ত চৰাই এটা উৰি গ'লে দেখিবলৈ যেনেকুৱা লাগে ঠিক তেনেকুৱা হয় সেইকাৰণে নামটো বাৰ্ড অফ পেৰাডাইজ আৰু ইয়াৰ নেটিভ প্লেচ হৈছে সাউথ আফ্ৰিকা গতিকে বাৰ্ড অফ পেৰাডাইজটো মই মাৰ্চ মানত হয়তো মাটিখিনি সলাই দিম টাবটো আৰু এইটো হৈছে হুইল ফিনটো মোৰ হুইল ফিন এইটো সেউজীয়া প্ৰজাতিটো তাৰে ভেৰিগেটেড প্ৰজাতিটো এইটো হালধীয়া আৰু সেউজীয়া ৰঙৰ থ'বলৈ ঠাই নাই স্নেক প্লান্টৰ এই ঠাইখিনিত যেনে তেনে অকণমান জেগা উলিয়াই গোটেই প্লান্টছখিনি মই ৰাখিছোঁ গতিকে আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে লগ পাম ভালে থাকক কুশলে থাকক চিৰসেউজীয়া হৈ থাকক